লেটস টক এই অনুষ্ঠানটিলে স্বাগতম জানাইছো আপোনালোকক দৰ্শকসকল আজি আমি আমন্ত্ৰণ জনায় আনিছো এগৰাকী বিশেষ নারী এগৰাকী বিশেষ নারী হসা কথা তেখেত এগৰাকী বিশেষ নারী তেখেত এগৰাকী বিপ্লৱী নারী তেখেত এগৰাকী উদ্যোগী নারী সমান্তৰালকৈ অতি আবেগেৰে ভৰা এটা সুকুমল মনৰ অধিকাৰী তেখেত এগৰাকী কবি সামাজিকভাৱে অত্যন্ত দায়বদ্ধ নিজৰ জাতি নিজৰ দেশ নিজৰ মাটিক লৈ দায়বদ্ধ কাম কৰিব বিচাৰে তেখেতে আপোন মানুহখিনিৰ বাবে কাম কৰিব বিচাৰে আমাৰ সকলোৰ বাবে এই গৰাকী নারী সেই গৰাকী নারী যে গৰাকী নারীয়ে নারীৰ সামাজিক দায়বদ্ধতাৰ কথা চিঞৰি কয় কেৱল চিঞৰি কৈ কথা কোৱাতে তেওঁ সীমাবদ্ধ নাথাকে তেওঁ নারীক এটা উচিত স্থানলৈ নিবলৈ তেওঁ যৎপৰোনাস্তি চেষ্টা কৰে কাম কৰিবলৈ শিকায় আৰ্থিকভাৱে স্বাৱলম্বী হ'বলৈ শিকায় নারীক আৰু তেনে বহু কামৰ দ্বাৰা তেখেত সকলোৰে মাজত আজি এটা উদাহৰণ ৰূপে পৰিগণিত হৈছে তেখেত এগৰাকী নারী এগৰাকী বিপ্লৱী নারী সামাজিকভাৱে দায়বদ্ধ এগৰাকী নারী লগতে হুকুমল মনৰ এগৰাকী নারী যিগৰাকী নারী কবিতা লিখিও খুব ভাল পায় আৰু সেইগৰাকী নারীয়ে হৈছে আমাৰ শ্ৰদ্ধাৰ হেমপ্ৰভা দেৱী বাইদেউ স্বাগতম জনাইছো নমস্কাৰ মনমৰমি বাইদেউ মই যিকেইটা কথা ক'লো সঁচানে তুমি অকণমান বেছিকৈ কৈছা চাগে বাইদেউ এটা দীঘলীয়া যাত্ৰা আপোনাৰ জীৱনৰ আপোনাৰ জীৱনখন বহুতৰ বাবে এখন খোলা কিতাপ বহুতেও হয়তো কিন্তু আপোনাৰ জীৱনৰ বহুকেইটা অধ্যায় নাজানে আপোনাৰ বিপ্লৱী সত্তাৰ এটা মন আপোনাৰ মাজত আছে এগৰাকী অত্যন্ত সাহসী উদ্যমী নারী আপুনি উদ্যোগী নারী এগৰাকী লেডি এণ্টাৰপ্ৰেনাৰ হিচাপে আপোনাৰ এটা খুব উল্লেখযোগ্য স্থান আছে এগৰাকী কবি হিচাপে আপোনাৰ এটা খুব সুন্দৰ স্থান আছে নিজে লিখে নিজে কবিতাৰ কিতাপ আপুনি এখন আলোচনীও প্ৰকাশ কৰিছিল আৰু বহু বহু কথা এতিয়া মই সেই বাইদেউৰ সেই বিপ্লৱী সত্তাটোৰ বিষয়ে আজি কথা পাতিবই লাগিব খুব গুৰুত্বপূৰ্ণ কিছুমান দিশ আমি জানো ৰাইজক জনাব বিচাৰিছোঁ কিন্তু তাৰ আগতে মই প্ৰথমে আপোনাৰ সেই কবিতা লিখা সুকুমল মন্ত্ৰৰ বিষয়ে জানিব বিচাৰিছোঁ পৰৱৰ্তী সময়ত আমি আচল কথাখিনি পাতিম আচলতে কবিতা মই কেনেকৈ লিখিম নাজানো এটা সময় আহে কেতিয়াবা মই মোৰ মনৰ ভাৱখিনিক ধৰি ৰাখিবলৈ সৰু সৰু ঘটনাক ধৰি ৰাখিবলৈ মই কবিতা লিখিছিলোঁ বহুত কথা ৰাইজক বুজাই দিব নোৱাৰি কাৰোবাক ক'ব নোৱাৰি কেতিয়াবা এনেকুৱা সময় আহে কাকো একো ব্যক্ত কৰিব নোৱাৰি বুকুৰ ভিতৰত বহুত কথা গুমগুমাই থাকে বোবা হৈ পেলাই গুমগুমাই থাকে সেই বোবা শব্দখিনিক প্ৰাণ দিবলৈ মই কবিতা লিখোঁ কেতিয়াবা সৰু এটা ঘটনাক ধৰি ৰাখিবলৈ কবিতা লিখোঁ এবাৰ মই এটা কবিতা লিখিছিলোঁ বহুদিন আগতে মই ৰাতি নাইট চুপাৰত তিনিচুকীয়াৰ বাছ ষ্টেণ্ডত নামিছোঁ নামোতে এটা সৰু কেঁচুৱা তাতে কোনোবাই পেলাই থৈ গৈছে এদিনীয়া দুদিনীয়া কেঁচুৱা সেই কেঁচুৱাটোক পুলিচে উদ্ধাৰ কৰিছে আৰু মানুহে জুম পাতিছে ৰাতিপুৱা ময়ো 5টা বজাত নামিয়ে সেই জুমটোৰ এজন মানুহ আছিলোঁ তেতিয়া মই সেই মুহূৰ্তটোক এগৰাকী নাৰীৰ বেদনা এগৰাকী নাৰীক কৰা প্ৰতাৰণা এগৰাকী সেইগৰাকী সেই সৰু কেঁচুৱাটোও তাৰমানে এগৰাকী কন্যা সন্তানে আছিলে সেই অৱহেলা এই গোটেই বস্তুখিনিক মই ডায়েৰীৰ পাতত ধৰি ৰাখিবলৈ আটলাণ্টা বুলি এটা কবিতা লিখিছিলোঁ সেনেকুৱা কিছুমান মুহূৰ্তক ধৰি ৰাখিবলৈ মই কেতিয়াবা মই কবিতা লিখোঁ আৰু সেইবিলাক কবিতা মোৰ একান্ত ব্যক্তিগত সেইকাৰণে হয়তো বহুত প্ৰচাৰ পোৱা নাই প্ৰসাৰ পোৱা নাই আৰু মই কবিতা ইমান ব্যক্তিগত হয় মনমৰমি সেইটো হয়তো সমুখৰ মানুহটোৱে কেতিয়াও অনুভৱ কৰিব নোৱাৰে কবিৰ যিটো অন্তৰৰ পৰা নিজৰ ব্যক্তিগত অনুভৱক মানে কাকতত পাতত যেতিয়া লিখি উলিয়ায় সেইটো সমূহৰ মানুহবিলাকে কেনেকৈ বুজি পাব বা বুজিব পাৰিব নাই কবি সদায় চাগে ক'ৰবাত এটা ভয়ত থাকে ক'ৰবাত মানে এনেকুৱা হৈ থাকে ঠিক যেনেকুৱাকৈ ময়ো যেতিয়ালৈকে মোৰ মা দেউতা ঢুকোৱা নাছিলে মোৰ যেতিয়ালৈকে দেউতা ঢুকোৱা নাছিলে তেতিয়ালৈকে মই বিশেষকৈ এটা অনুভৱ কৰিব পৰা নাছিলোঁ দেউতা ঢুকোৱাৰ দুখ কি সেই অনুভৱটো সেই ঘটনাটো হোৱাৰ পিছতে হয় কবিতা এটাও তেনেকুৱাই ইমান ব্যক্তিগত হয় কবিতাবিলাক সেই কবিতাবিলাকক যেতিয়া ব্যক্তিগত জীৱনত সেই ঘটনাটো ঘটে আৰু সেই কবিতাটো পঢ়ে তেতিয়া হয়তো মানুহজনে অনুভৱ কৰে আৰু মই চাগে মই বহুত লাকি মই মোৰ নহয় কবিতাৰ পাণ্ডুলিপিখন লৈ পেলাই মই পাৰ্লাৰত গৈছিলোঁ পাৰ্লাৰত মানে সেইদিনাখন মোৰ পাৰ্লাৰত যোৱা কথা আছিল তামুলী বাইদেউ বুলি পেলাই এগৰাকী বাইদেউৰ পাৰ্লাৰত মই যাওঁ তেওঁ এতিয়াও আছে তেওঁৰ ছোৱালী এতিয়া বহুত ডাঙৰ এণ্টাৰপ্ৰেনাৰ তো বাইদেৱে পাণ্ডুলিপিটো পঢ়ি পেলাই মোক তেওঁ হেনা লগাই পেলাই বহাই থৈ দিছিলে ষ্টুডিঅ' হেৰি তেওঁৰ হেৰিত পাৰ্লাৰত আৰু বাইদেৱে
2006 মানৰ কথা কৈছো তোমাক মই 2006 মান তেতিয়া বাইদে পান্ডুলিপিটো পঢ়িলে হুক হুকাই কান্দি আছে বহুত জুৰে জুৰে সিৰি সিৰি কান্দিছে আৰু আহিলে মুক একদম এনেকে হাবটি ধৰি ধৰি কান্দিছে তুমি দেখোন গুটে মুৰ কথা বিলাক হেখন কাৰ হৰি হয় এগুলা ধুন মুৰ কথা বিলাক তুমি কেনেকে লিখিব পাৰিলা এবিলাক তো সব মোৰ নিজৰ কথা হেদিনাখন মই পছাৰ আৰু পখাৰ দৰকাৰ নাছিল বুলি ভাবিছিলো ভাবিছো যে এবিলাকৰ কোনো দৰকাৰ নাই এটো ইমান নিজৰ ব্যক্তিগত এখন ডায়েৰি দিন লিপি হয় মোৰ কবিতাখিনি সেইখিনি কাৰো ৰাইজৰ মাজৰে উলিয়াই দিয়াৰ দৰকাৰ নাই বুলি ভাবিয়ে মই সেইখিনি নিজৰ মাজতে আজিও যেতিয়া মোৰ মন বেয়া লাগে যেতিয়া মোৰ মন ভাল লাগে যেতিয়া মই অকলশৰীয়াকৈ কোনোবা অভয়াৰণ্যত থাকোঁ দেশৰ বাহিৰত কেতিয়াবা অকলে অলপ সময় পাওঁ তেতিয়া মই নিজৰ সেই কবিতাখিনিৰ মাজত নিজে বিচৰণ কৰি ফুৰোঁ খুব সুন্দৰ আপুনি এখন আলোচনী সম্পাদনা কৰিছিলে মই এখন প্ৰযোজনা কৰিছিলো আলোচনী এখনৰ সেইখন আজৰি নামৰ আলোচনী আছিল তাতে কবিতা বাইদেৱে সেইখন কৰিছিলে সেই সময়ত আমি আৰ্থিকভাৱে বহুত বেছি শক্তিশালী নাছিলোঁ আৰু অসমত আলোচনী চলোৱাটো তুমি ভালকৈ জানাই আমি 3 বছৰমান আলোচনীখন চলালোঁ আৰু বহুত সমাদৰ পাইছিলে আলোচনীখনে তাতে বাইদেৱে খুব ধুনীয়াকৈ অসমৰ গোটেইখিনি কথা মহিলাৰ সমস্যা অৰ্থনৈতিক সমস্যা ৰাজনৈতিক সমস্যাক খুব ধুনীয়াকৈ তুলি ধৰিছিলে হয় হয় বাইদেউ সেই সুকোমল মন্ত্ৰৰ কথা জানিব পাৰিলোঁ সৰুৰ পৰা আপুনি যিহেতু কোচ ৰাজবংশীৰ ৰাজকন্যা নহয় কিন্তু সৰুৰ পৰা আপোনাৰ মনত গুজৰি গুমৰি খংবিলাক কিয় উঠিছিল যাৰ কাৰণে আপুনি এটা বিপ্লৱী সংগঠনলৈ গৈছিল আৰু আত্মগোপন কৰি আছিল সেই প্ৰথম বিটিএটি আজি যিখন বিটিএটি বড়োলেণ্ড উদয়াচল যিয়ে নোকোৱা কিয় সেই এই যে উকমুকনিটো আৰম্ভ হৈছিল এটা এখিনি মানুহৰ হাহাকাৰ সেই তাৰে প্ৰথম ভিক্টিম আমিয়ে আছিলোঁ ৰাজ পৰিয়াল হিচাপে আমি ভিক্টিম হৈছিলোঁ আমি তাৰ পৰা ঘৰ বাৰী পানীৰ দৰত এৰি ফুলকমলীয়া শৈশৰ মাজৰাতি দেউতাৰ আঙুলিত ধৰি আমি তাৰ পৰা গুচি আহিব লগা হৈছিল সেইটো ভেৰগাঁও আজিকালি ভেৰগাঁও হ'ল ভেৰগাঁও মহকুমা হ'ল ওদালগুৰি জিলাৰ ভেৰগাঁৱৰ পৰা 3 কিলোমিটাৰ ভিতৰত কছাৰীপৰা গাঁৱত মোৰ জন্ম আছিল আৰু সেইখন গাঁৱতে মই গোটেই শৈশৱ জীৱন আৰম্ভ কৈশোৰ শৈশৱ তাতেই মোৰ জীৱন ভেৰগাঁও হাইস্কুলত মই পঢ়িছিলোঁ তাৰ ধূলি মাটি পাত এতিয়াও তাৰ স্কুলৰ খেজুৰী গছজোপা বকুলৰ গছজোপা শিলিখাৰ গছজোপা আমি ইজনীয়ে সিজনীৰ গলত ধৰি পেলাই গধূলি সময়ত ঘূৰি ফুৰা দৰা কইনা খেলা গোটেইবিলাক স্মৃতি লৈ পেলাই সেনেকুৱা এটা সুন্দৰ পৰিৱেশত মই ডাঙৰ হৈছিলোঁ আমি যেতিয়া নেকি আমাৰ আমি যেতিয়া তেতিয়া ডাঙৰ হৈছিলোঁ আমি যেতিয়া শিশু অৱস্থাৰ পৰা অলপমান বুজা হৈছিলোঁ তেতিয়াই 83 আন্দোলন আৰম্ভ হৈছিল ভয়ংকৰভাৱে তাতে মাৰা কাটা হৈছিল আমাৰ চকুৰ আগত আমি দেখিছোঁ যে কেনেকুৱা গোষ্ঠীগত সংঘৰ্ষ হয় আমি আমোৰ যেনে মই নিজকে বহুত মানে আজি এই বয়সত মই এইটো কথা ভাবি মানে অভিজ্ঞতা ফালৰ পৰা মই তোমাক ভাবি উঠিছোঁ যে সেই সময়ৰ যি গোষ্ঠীগত সংঘৰ্ষ সেই সময়ৰ যিখন অসম আছিল সেইখন আজিৰ ডেটততো ভাবিবও নোৱাৰি তেতিয়া আমি নিজৰ দেশতে পৰিচয়হীন হৈ গৈছিলোঁ আমাৰ কেচ ৰেজিষ্টাৰ হোৱা নাছিলে আমাক কোনো ধৰণৰ কোনো সংগঠনে আহি পেলাই সহায় কৰা নাছিলে আৰু তাৰ পৰা আমি আপোনালোক কাৰ হিংসাৰ দ্বাৰা বলি হৈছিলে একচুৱেলি সেই সময়তে বড়ো অনাবড়োৰ কথাবিলাক BLT ওলাইছিলে আলফা সংগঠনটো আৰম্ভ হৈছিলে BTTত বিভিন্ন ধৰণৰ উগ্ৰপন্থী সংগঠন সেই সময়ত উকমুকি দি পেলাই উঠিছিলে চবেই চালুকীয় অৱস্থাত আছিলে কাৰো নীতি আদৰ্শৰ কোনো ধৰণৰ নীতি আদৰ্শ তেওঁলোকৰ কোনো ধৰণৰ নাছিলেই কেনেকৈ এটা বিপ্লৱ কৰিব লাগে সেইটো তেওঁলোকে সেই সময়ত হয়তো অনুধাৱনে কৰিব পৰা নাছিলে নিজে নিজৰ মাজত মাৰামাৰি কাটা কাটি আৰম্ভ হৈছিলে আমি স্বদেশত থাকি আমি ভাৰতীয় নাগৰিক হৈ অসমৰ বাসিন্দা হৈ আমি BTTৰ পৰা ৰিফিউজি হৈ গৈছিলোঁ আমাৰ এড্ৰেছ নোহোৱা হৈ গৈছিল আমি তাৰ পৰা ওলাই আহিছিলোঁ আৰু সেনেকৈ হয়তো মোৰ সেনেকৈ মনটো বিদ্ৰোহী হৈ উঠিছিল যেতিয়া প্ৰশাসনৰ ওচৰত কোনো উত্তৰ নাছিলে যেতিয়া ৰাজনীতি কৰা মানুহসকলৰ ওচৰত উত্তৰ নাছিলে যেতিয়া ছ'চিয়েল অৰ্গেনাইজেশ্যনৰ ওচৰত উত্তৰ নাছিলে আমি দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছিলোঁ আমাৰ কেচ ৰেজিষ্টাৰ দেউতাৰ গাত বহুত গুলি লাগিছিলে সেই সময়ত তাৰে মানুহবিলাক ভেৰগাঁৱৰ মানুহ গুলিয়াই গুলিয়াই মাৰিছিলে তেতিয়া তাৰমানে হত্যাটো এটা সাধাৰণ কথা আছিলে সেই অঞ্চলত সেই সময়ত মই সিদ্ধান্ত আৰু মোৰ ভিতৰত সিদ্ধান্ত ল'বলৈ একো নাছিলে মোৰ ঘৰখন বচাবলৈ নিজক বচাবলৈ মই এটা
হেনুকা এটা সংগঠনত লিখিত সংগঠনত এটা যোগ দিয়াৰ বাহিৰে সেই সময়ত মোৰ কোনো উপায় নাছিল আৰু মই অকল নিজৰ নিজক বচাবলৈ নিজৰ অস্তিত্বক ৰক্ষা কৰিবলৈ নিজৰ খৰখনক ৰক্ষা কৰিবলৈ সেই তাত থকা অসহায় মানুহখিনিক ৰক্ষা কৰিবলৈ মই হেনুকা এটা সিদ্ধান্ত ফুল কুমলীয়া বয়সত যেতিয়া মই একোৱে জানা নাছিলোঁ তেতিয়া মই কিন্তু মোৰ দেউতাৰ লগত আলোচনা কৰি সেই সিদ্ধান্তটো লৈছিলোঁ হয় আপুনি কিমান বছৰ আত্মগোপন কৰি আছিল মই 3 বছৰমান আত্মগোপন কৰি আছিলোঁ হে আত্মগোপন কৰি থকা সময়খিনিত মই বুজি উঠিছিলোঁ যে সমস্যাৰ সমাধান এনেকৈ হ'ব নোৱাৰে যি নীতি আদৰ্শৰ লৈ পেলাই চলিব আৰম্ভ হৈছে সেই নীতি আদৰ্শত দি চলিলে একো নহ'ব আৰু মই বুজি উঠিছিলোঁ কিছু যদিও বহুত কম বয়স আছিল এটা কথা মই খুব ভালকৈ সেই সময়ত বুজি উঠিছিলোঁ যে অস্ত্ৰ দি সমস্যা সমাধান নহয় সেইকাৰণে মই 3 বছৰ আত্মগোপন কৰি পেলাই আপুনি মূল খুটিলে ঘূৰি আহিলে এগৰাকী নাৰী খোল কোমলীয়া অৱস্থাতে এগৰাকী গাভৰু তেওঁ এটা বৈপ্লৱিক সংগঠনত তেওঁ আত্মগোপন কৰিলে 3 বছৰ তেওঁ তাত থাকিলে তাত থকাৰ পিছত তেওঁ সিদ্ধান্তত যি সিদ্ধান্ত যি ইচ্ছাৰে আপুনি সেই বিপ্লৱী সংগঠনটোলৈ গৈছিলে তেওঁ অনুভৱ কৰিলে যে সেই সিদ্ধান্ত সঁচা নহয় তাৰপিছত গুচি আহিলে মূল খুটিলৈ কিন্তু তেতিয়ালৈ চাগে আপুনি সকলো ফালৰ পৰা শূন্য হৈ গৈছিল আৰ্থিকভাৱে আপুনি শূন্য হৈ গৈছিল তাৰপিছত পৰিয়ালো আছিল যদিও বহুত দূৰত আছিল তাৰপিছত জীৱনটো আকৌ নতুন খোজেৰে কেনেকৈ আৰম্ভ হ'ল এক্সেক্টলি মই তেতিয়া সেই সময়ত শূন্য হৈ গৈছিলোঁ সঁচা কিন্তু জীৱনত খুব কম বয়সৰ ভিতৰতে মই কিছু কথা উপলব্ধি কৰিছিলোঁ এটা মহান বাণী মোৰ ভিতৰত থিতাপি লৈছিল সেইটো হ'ল এগৰাকী মহিলাই নিজে যেতিয়া স্বাৱলম্বী হ'ব নোৱাৰে বেলেগ আৰু বেলেগ কোনো মন্ত্ৰ নাই সমাজ সুধৰাবলৈ নিজক সুধৰাবলৈ আৰু নিজে শুদ্ধভাৱে জীয়াই থাকিবলৈ তেওঁ কিন্তু স্বাৱলম্বী হ'ব লাগিব সেই কথা মই বুজি উঠিছিলোঁ খুব ভালকৈ আৰু মই সিদ্ধান্ত লৈছিলোঁ তেতিয়া মোক চবে কৈছিলে দেশ স্বাধীন কৰিব যোৱা মানুহ ঘৰৰ পৰিয়ালবৰ্গই কৈছিলে দেশ স্বাধীন কৰিব ওলাইছে এতিয়া কি মানে দেশ স্বাধীন কৰা মানুহে চব কৰিব পাৰে সেইদিনাখনে মই সিদ্ধান্ত লৈছিলোঁ যে মই মোৰ কাম মোৰ অলপ জীৱনটোৰ কিছু বেলেগ বেলেগ ধৰণৰ কিছু বেলেগ বেলেগ কথা সেই সময়ত যেতিয়া মই ঘূৰি আহিলোঁ মই গাড়ী ধোৱাৰ পৰা আৰম্ভ কৰি মই সকলো ধৰণৰ কাম কৰিলোঁ ৰাতি দিন একাকাৰ কৰি মই কাম কৰিলোঁ কাম কৰি নিজক এষ্টাব্লিছ কৰিলোঁ নিজৰ এই সমাজখনক মই দেখা পালোঁ কিন্তু মই কোনোদিনে মোৰ পৰিচয় মই এগৰাকী বিপ্লৱী নাৰী মই এগৰাকী আলফাৰ নেত্ৰী মই সেনেকুৱা নিষিদ্ধ সংগঠনটোত আছিলোঁ সেইটো মই কোনোদিন কেতিয়াও মই পৰিচয়টো গোপন কৰি ৰাখিলোঁ মই এটা সাধাৰণ এগৰাকী বোৱাৰীৰ পৰা সাধাৰণ মাতৃৰ পৰা এগৰাকী সমাজ সচেতক উদ্যমী উদ্যোগী স্বাৱলম্বী নাৰীৰ যি ৰাস্তা সেই ৰাস্তাত খোজ দিলোঁ আপোনাৰ প্ৰেমিকে তুমি আজি ইমান বছৰ পিছত এই প্ৰশ্নটো সুধিছা হয়তো তুমি আজিৰ আগতে গম পোৱা নাছিলা হয় বাইদেউ মই আজি আৰু এটা নতুন কথা আপোনাৰ বিষয়ে গম পালোঁ আপোনাৰ জীৱনৰ প্ৰথমজন প্ৰেমিক আপুনি যাক হৃদয় দি ভাল পাইছিল সেইজন আছিল এজন আলফাৰ মহান নেতা আৰু সেইজনো কোনোবা গুপ্ত হাতক বা কাৰোবাৰ প্ৰৰোচনাত তেওঁ নিহত হ'ল সেই দিনটো মই ডিচেম্বৰ মাহৰ এটা বিশেষ দিনত সেই ব্যক্তিজন হেৰাই গৈছিল আমাৰ মাজৰ পৰা আৰু সেই ব্যক্তিজন হেৰাই যাওঁতে গোটেই অসমে কান্দিছিলে কিন্তু অসমে এজন সুপুত্ৰ হেৰুৱালে সেইকাৰণে হয়তো ময়ো সেইকাৰণে হয়তো অসমৰ প্ৰতিগৰাকী মানুহে মুক্তিক বিশ্বাস কৰে মোৰ নেতৃত্বক বিশ্বাস কৰে আৰু মই তেওঁলোকে মই যেতিয়া গাঁৱলৈ যাওঁ যেতিয়া মই মোৰ ভিতৰ গাঁৱত মোৰ নিজৰ জন্ম জেগাত আৰু অসমৰ ইমূৰৰ সিমূৰৰ পৰা যেতিয়া মই ট্ৰেভেল কৰোঁ তেতিয়া কিন্তু মানুহে মোক বিশ্বাস কৰে মানুহে কেতিয়াও মোক অবিশ্বাসৰ চকুদি নাচায় আৰু কেতিয়াও মোক মানুহে এইটো হ'ব এইটো জেগাত মানে দৃষ্টি নিক্ষেপ নকৰে বাক্যবান নামাৰে আৰু তেওঁলোকে মোক বুকুৰে আদৰি লয় আৰু তেওঁলোকে মোক বিশ্বাস কৰে এইটো মোৰ কাৰণে বহুত ডাঙৰ কথা সেইকাৰণে মই অনুভৱ কৰোঁ হয় তেওঁ যদিও এটা গুপ্ত হাতকৰ হত্যাত এটা হেৰিত তেওঁৰ নিহত হ'ল আমাৰ প্ৰেম অসমৰ প্ৰতিটা কোনো গাঁও গ্ৰাম্য অঞ্চলৰ প্ৰতিটো কোণাতেই প্ৰতিটো মানুহে আমাৰ প্ৰেমক চৰ্চা কৰে হয় বাইদেউ আপুনি যেতিয়া সেই বিষয়টো আলোচনা কৰিছে বা আমি যেতিয়া আজি আলোচনা মেজলৈ আনিছোঁৱেই এজন বিশেষ ব্যক্তি মই নামটো ইচ্ছা কৰা নাই ল'বলৈ এতিয়া এজন সুযোগ্য সন্তান বিপ্লৱীৰ বীৰ এটা আদৰ্শত আগবাঢ়ি যোৱাৰ সেই ব্যক্তিজনক আপুনি আপোনাৰ যিটো আত্মগোপনৰ সময় যেতিয়া আপুনি বিপ্লৱী সশস্ত্ৰ বিপ্লৱী সংগঠনটো যেতিয়া আপুনি জড়িত হৈ আছিল তেতিয়াই লগ পাইছিল তেতিয়া আপোনালোকৰ প্ৰেম হৈছিল সেই তেওঁক লগ পোৱাৰ পিছত আপোনাৰ নীতি আদৰ্শ নিশ্চয় সলনি হৈ গ'ল
পৰৱৰ্তী সময়ত আপুনি উলাই আহিলে হঠাতে সেই ব্যক্তিজন আপোনাৰ জীৱনৰ পৰা হেৰাই গ'ল তেতিয়া আপুনি সেই সময়ত নিশ্চয় আপুনি আৰু বেছি বিতৰ্কলৈ গৈছিল বিভিন্ন ধৰণৰ বিতৰ্ক নিশ্চয় সাঙুৰি আছিল সেই বিতৰ্কৰ পৰা উলাই নিজকে আকৌ নতুন পথলৈ খোজ দিয়াৰ ক্ষেত্ৰত আপোনাৰ মনটোক কিহে জোকাৰি গ'ল কেনেকৈ আগবাঢ়িলে মই এটা কথা গম পালোঁ যে হেৰাই যোৱা মই খুব কম সময়ৰ ভিতৰতে নিজৰ চকুৰ আগত নিজৰ ঘৰখন কেনেকৈ হেৰাই যায় ভাঙি ছিঙি চুৰমাৰ হৈ যায় মানুহ কেনেকৈ গৃহহাৰা হয় তুমি উপলব্ধি কৰিব নোৱাৰিবা মনমৰমী তোমাৰ এখন ভৰপূৰ সংসাৰ আছে ঘৰ আছে এক মুহূৰ্তত এক ঘণ্টাত এক ছেকেণ্ডত যেতিয়া সকলো সিদ্ধান্ত সলনি হয় তোমাৰ একো নাই আৰু তুমি এটা ৰাস্তাত থিয় হৈছা তেতিয়া তুমি কি বুলি ভাবিবা কি থাকিব তোমাৰ য'ত তুমি সেই মোৰ ৰাজ পৰিয়ালৰ ঘৰ আছিল আমাৰ ঘৰৰ ভিতৰত আজবাবয়ে কোৱা চব কোৱা দেউতাই কোচবিহাৰ ৰাসৰ পৰা আনি পেলাই আখৰটো আমি বহুত সৰু আছিলে যদিও আটম টুকাৰিকৈ সজোৱা এখন ঘৰ আছিল মায়ে কুৰ্চা দি কাম কৰি পেলাই ধুনীয়াকৈ টেবুল মেজ সজাই ৰাখিছিল আমাৰ এটা ৰেডিঅ' আছিল গোটেই গাঁওখনত প্ৰথম ৰেডিঅ'টো হয়তো আমাৰে বহুত মানুহে তাত শুনিবলৈ আহিছিল ভৰা পুখুৰী আছিল গোহালি আছিল মা বহুত কৰ্মী আছিল দেউতাও হয় দেউতা এখন চেয়াৰত বহি পেলাই এখন এৰি কাপোৰ উৰি পেলাই গোটেই অঞ্চলটোৰ বিচাৰ কৰি দিছিল কাৰ যদি তাতে তামোল চুৰ হয় মাটিৰ সীমা ইফাল সিফাল হয় কোনোবাই ছোৱালী চুৰ কৰি লৈ যায় গাঁৱততো তুমি জানাই সেনেকেই বিবাহ হয় সেইবিলাক গোটেই বিচাৰ দেউতাই এখন চকীত বহি পেলাই তাত কৰি দিছিলে সেইখিনি অঞ্চলৰ গোটেই মানুহে তেওঁক এতিয়াও ৰজা বুলি মাতে আজিৰ দিনতো যদি মই সেইপিনে যাওঁ ৰজাৰ ছোৱালী আহিছে বুলি কয় আৰু গোটেই জেগাখিনিক ৰজা বাহা বুলি পেলাই চবেই জানে সেই সেনেকুৱা এখন ঘৰ সেনেকুৱা এটা অস্তিত্ব এক মুহূৰ্তত এক ছেকেণ্ডত যেতিয়া নোহোৱা হৈ যাব তেতিয়া কি এনেকুৱা হ'ব পাৰে তুমি উপলব্ধি কৰি চোৱা কি হ'ব পাৰে তাৰপিছত এটা সংগঠনত সোমালোঁ সেই সংগঠনটোৰ যিজন মানুহৰ আঙুলিত ধৰি আমাৰ যিমান দিনেই নহওক আমাৰ এটা প্ৰেম কাহিনী আৰম্ভ হ'ল যিটো গোটেই অসম জোকাৰি গ'ল প্ৰতিটো অসমীয়াই এতিয়াও মোক কোনোবাই ব্যক্তিগতভাৱে লগ পালে সেইটো কথাই সোধে আৰু মই তোমাক কওঁ মোৰ প্ৰেমৰ প্ৰথম উপহাৰটো এটা 9mm পিষ্টল আছিলে সেই সময়ত গতিকে বেলেগতকৈ ডেফিনেটলি বেলেগ সেনেকুৱা অৱস্থাৰ পৰা তেওঁ হেৰাই গ'ল মোৰ জীৱনৰ পৰা তেওঁ হেৰাই গ'ল গোটেই অসমৰ পৰা তেওঁ অসমৰ সন্তান আছিল তেওঁ অকল কোনোবা মাক দেউতাকৰ সন্তান নাছিল অসমৰ সন্তান আছিল অসমৰ পৰা তেওঁ যেতিয়া হেৰাই গ'ল আজি কিমান বছৰ পিছত মই আকৌ এইবিলাক কথা মনত পেলাইছোঁ তুমি মোক মনত পেলাই দিছা এইবিলাক মোৰ এটা অটল গৰ্ভত থকা মোৰ স্মৃতিৰ বাকচৰ একেবাৰে তলত থকা কিছু কথা যিখিনিক মই ইমান দিনে থাকি ৰাখিছিলোঁ মনমৰমী তুমি বহুত দিনৰ পৰা চেষ্টা কৰি আছা যে এইখিনি কথা ক'ব লাগে সুমেনেও মোক বহুত দিনৰ পৰা চেষ্টা কৰি বাইদেউ আচলতে আপোনাক এইখিনি কথা সোধাৰ অন্তৰত আৰু এটা আমাৰ ইচ্ছা আছে আমাৰ কাৰণ আছে যিকোনো এগৰাকী মহিলা যেতিয়া এটা এটা পৰ্যায়ত এটা কামত শীৰ্ষলৈ যেতিয়া অৱতীৰ্ণ হয় তেতিয়া সকলোৱে কয় তেওঁ এই যাত্ৰাটো কেনেকৈ কিন্তু এগৰাকী নাৰীৰ জীৱনত বহু কাহিনী আছে সেই কাহিনীখিনি অতিক্ৰম কৰি সাহস আৰু নিষ্ঠা একাগ্ৰতা আৰু অত্যন্ত সাহসৰ বলতে এগৰাকী নাৰীয়ে এটা পৰ্যায় পায় সেই কাহিনীখিনি জানিবৰ কাৰণেহে আচলতে আজি মই বিশেষভাৱে এই কথাখিনি উল্লেখ কৰিলোঁ কাৰণ আজি যিগৰাকী হেমপ্ৰভা দেৱী আমাৰ সন্মুখত বহি আছে যিগৰাকী হেমপ্ৰভা দেৱীয়ে 300 নাৰীক বা কৰ্মচাৰীক তেওঁ সংস্থাপন দিছে সেইগৰাকী নাৰী আজি অৱস্থিতিটো পাবলৈ খুব হেলা ৰঙে অহা নাই সোণৰ চামুচ মুখত লৈ হেমপ্ৰভা দেৱী জন্মও হোৱা নাই আৰু কাৰোবাৰ সহায়ত আজি হেমপ্ৰভা দেৱী এই আসনখনত কিন্তু বহাও নাই অত্যন্ত সাহস আৰু শক্তি আছে বাইদেউ আমি এতিয়া আপোনাৰ আচল পৰিচয়টোলৈ আহোঁ আপুনি এগৰাকী উদ্যোগী নাৰী অত্যন্ত সাহসী নাৰী বুলি আপুনি আপোনাৰ কথাৰে আমাক প্ৰতিপন্ন কৰিলে এগৰাকী উদ্যোগী নাৰী আৰু সম্প্ৰতি সময়ত আপুনি যিখিনি কাম কৰি আছে সঁচাকৈ অতি উল্লেখনীয় লেখত ল'বলগীয়া বাইদেউ আপোনাৰ আমি আগতেও আমি জানো যে আপুনি চিলিণ্ডাৰ বটলিং কৰে এইটো এটা কৰে আৰু আপুনি মিনি ৰিফাইনেৰী এটাৰ কামো চলি আছে এতিয়া চিলিণ্ডাৰ বটলিং সাধাৰণতে আপোনালোকে যেতিয়া কাম আৰম্ভ কৰিছিলে বা আজিও এগৰাকী নাৰীয়ে যেতিয়া কাম আৰম্ভ কৰে তেতিয়া সাধাৰণতে চিলাই বা অতি মানে এগৰাকী নাৰী সীমাবদ্ধতাৰ মাজত থকা এইখিনি কাম মহিলাহে কৰে এইখিনি মহিলাৰ ভাগত কৰা কাম গতিকে তুমি এইখিনিয়ে কৰা এনেকৈ কোৱা কামখিনিয়ে কৰে কিন্তু আজি ইমান বছৰৰ আগতে চিলিণ্ডাৰ বটলিং প্লেণ্ট এটা কৰাৰ কথা একজেক্টলি মই আচলতে নাৰী পুৰুষৰ উদ্ধত আছোঁ বুলিয়ে মই নিজকে ভাবোঁ কিয়নো এগৰাকী নাৰী হ'লে এগৰাকী নাৰীৰ কাৰণে বহুত ধৰণৰ সুকোমল যাত্ৰা থাকে কোনোবাই নহয় কোনোবাই
পৰিগলে হাত ধৰিবলৈ আহে হেমপ্ৰভা দেৱীৰ হাত ধৰিবলৈ তেতিয়া কোনো হান আছিল যেতিয়া হেমপ্ৰভা দেৱী গৃহহাৰা হৈছিল তেতিয়াও কোনো নাছিল হেমপ্ৰভা দেৱী যেতিয়া অজ্ঞাতবাস কৰিছিল তেতিয়াও কোনো নাছিল হেমপ্ৰভা যেতিয়া যেতিয়া সংসাৰ কৰিছিল তেতিয়াও কোনো নাছিল মই সেইকাৰণে মই ভাবোঁ যে মোৰ মই সদায় সুতৰ বিপৰীতে যাবলৈ বাধ্য হৈছিলোঁ যদিও মই কেতিয়াও চাগে ভবা নাছিলোঁ মই সুতৰ বিপৰীতে যাম মই এগৰাকী সাধাৰণ মহিলাৰ নিচিনাকে থাকিম বুলি হয়তো ভাবিছিলোঁ মোৰ কেতিয়াও সপোন নাছিল মই তোমাক আজি এটা সৰু ঘটনা কওঁ আমাৰ তাতে আমাৰ গাঁৱত নহয় মঙলৈ ফালৰ পৰা বামুণপাৰা বুলি পেলাই এখন গাঁও আছে সেই গাঁওখনৰ পৰা এজন গণক যায় সবেই সেই সময়ত গাঁৱৰ মানুহে ৰৈ থাকে কাৰোবাৰ বাচ্চা জন্ম হ'লে কাৰোবাৰ বিয়া পাতিব লাগিলে নতুন ঘৰ ল'ব লাগিলে তেওঁ যায় গণকজনে এনে গণনা কৰি দিয়ে এইটো দিনত হ'ব সেইটো দিনত হ'ব এনেকুৱা আমাৰ ঘৰত গণকজন আহোঁতে মায়ে গণনা কৰিব দিলে যে মোৰ ছোৱালীজনীৰ অলপ গণনা কৰি দিয়ক তেতিয়া ব্ৰাহ্মণজনে কৈ থৈ গ'ল আপোনাৰ ছোৱালীয়েতো তলত নাথাকিব আপোনাৰ ছোৱালী আকাশত উৰি থাকিব আৰু আপোনাৰ ছোৱালীক আপোনালোকে কেতিয়াও ধৰি ৰাখিব নোৱাৰে এইটো এটা বান্ধোন হাৰা সুত আৰু এই সুতটো বিপৰীত গতিত বব সেইদিনাখনৰ পৰা মোৰ মা এনেকুৱা ষ্ট্ৰিক হ'ল মই তোমাক কি বুলি ক'ম মোৰ মায়ে বহুত কিবাকিবি বেলেগ কথা মোৰ কাৰণে ভাবি ল'লে যে সাধাৰণ এগৰাকী মাতৃয়ে ভবাৰ নিচিনা মোৰ ছোৱালীজনী কোন ল'ৰাৰ লগত পলাই যাব সুতৰ বিপৰীতে যাতে হিন্দু হ'বনে মুছলিম হ'ব মাহে এনেকুৱাকৈ হয়তো মোক বান্ধোনত ৰাখিলে তেতিয়াও মই কিছু বিদ্ৰোহী হৈ উঠিলোঁ আৰু তেতিয়া কিছু সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ অ' মোৰ লগত থকা মোৰ ভাই ককাইবিলাক মোৰ ভাই ভতিজাবিলাকক কাকোকে হেৰি ৰখা নাই কাকোকে এনেকুৱা স্বাধীনতা দিয়া মানে সকলোকে স্বাধীনতা দিয়া হৈছে নাৰী হিচাপে মোক ক'ৰবাত পৰাধীনতাৰ শিকলি দি বান্ধিব খুজিছে সেইটো তেতিয়াই সেই সময়তে মই মাক মাৰ ওচৰত বিদ্ৰোহী হৈ উঠিছিলোঁ মই কৈছিলোঁ মই নাৰী পুৰুষৰ উদ্ধত আছোঁ মোক তুমি কোনোদিনে ছোৱালী বা ল'ৰা বুলি নক'বা মোক মানুহ বুলি ক'বা মোক মানুহৰ পৰিচয় লাগে আৰু মই মানুহ হ'ব বিচাৰোঁ সেই তেতিয়াই হয়তো এটা সিদ্ধান্ত আহিছিল মানুহ হোৱাৰ সিদ্ধান্ত সেইকাৰণে মই যেতিয়াই কাম কৰিবলৈ আহিছোঁ মানুহ হিচাপে এই পৃথিৱীত আহিছোঁ আৰু মানুহ হিচাপে ইয়াতে মানুহৰ স্বীকৃতিটোহে পাবলৈ বিচাৰিছোঁ কিন্তু নাৰী পুৰুষৰ সদায় সকলো ইণ্টাৰভিউতে বহুতে কয় বাইদেউ নাৰী হিচাপে কি হ'ল আচলতে মনমৰমী মোক চাগে কোনেও নাৰীৰ ঠাৰিটো ধৰি ৰখা নাই কম্পিটিশ্যনবিলাকো পুৰুষৰ নিচিনাই হৈছে এতিয়া তোমাক মই সৰু কথা এটা কওঁ ইণ্ডিয়ান অইলত যেতিয়া মই প্ৰথম কণ্ট্ৰেক্টৰ ট্ৰেন্সপৰ্টেশ্যনৰ টেণ্ডাৰ মাৰোঁ তেতিয়া তাৰমানে মণিপুৰটোত মণিপুৰৰ যিমান গাড়ী চাৰি আছিলে তেতিয়া মোৰ কণ্টেক্টত আছিলে মোক দিয়া হৈছিলে কণ্ট্ৰেক্টটো এইকাৰণে হয়তো দিয়া হৈছিলে এগৰাকী নাৰী সেইগৰাকী নাৰীয়ে ক'ত এৰেঞ্জ কৰিব পাৰিব যেতিয়া মই মণিপুৰৰ নিচিনা ষ্টেটৰ ট্ৰেন্সপৰ্টেশ্যনটো এৰেঞ্জ কৰিলোঁ তেতিয়া হয়তো অইলৰ অৰ্গেনাইজেশ্যনবিলাকে ভাবিলে মই সদায় এগৰাকী নাৰী হিচাপে প্ৰতিষ্ঠা কৰিব লগা হৈছে যে মই সেই কামটো কৰিব পাৰিম আৰু কৰি দেখুওৱাৰ পিছত তেওঁলোকে নাৰী পুৰুষৰ উদ্ধত মোক স্বীকাৰ কৰি ল'বলগীয়া বাধ্য হৈছে আপুনি কৰ্মৰে আপোনাৰ নিজৰ চিনাকিটো দিছে একজেক্টলি সেয়া খুব ডাঙৰ কথা আৰু বটলিং প্লেণ্টৰ আৰম্ভণিখিনি কেনেকৈ কৰিলে বটলিং প্লাণ্টৰ আৰম্ভখিনি প্ৰথমতে যেতিয়া ট্ৰান্সপৰ্টেশ্যন বিজনেছটো আৰম্ভ কৰিলোঁ মানুহে অলপ অলপ বিশ্বাস কৰিবলৈ আৰম্ভ কৰিলে তাৰপিছত মই চিলিণ্ডাৰৰ বিজনেছটো আৰম্ভ কৰিলোঁ সকলোৱে তাৰমানে মোক লোহা লকৰৰ মানুহ বুলিয়ে ভাবে কেতিয়াও মই কবিতাও লিখা মোৰ কবিতা লিখা বুলি ক'লে কোনেও বিলিভো নকৰে মই গান শুনা বুলি ক'লেও মানুহে বিলিভ নকৰে মই মোক ক'ৰবাত মানুহবিলাকে হয়তো এনেকুৱাকৈ গঢ়ি তুলিলে যে মই আচাৰ বনোৱা মই আচাৰ মই এতিয়া মনমৰমী মোৰ ঘৰত যদি কোনোবাই আহে আৰু মই যদি ডিনাৰত মই মাংসটো বনাইছোঁ বুলি কওঁ মই দালিখন বনাইছোঁ বুলি কওঁ কোনোৱে বিলিভ নকৰে কৈছে হ'বই নোৱাৰে আপুনি আৰু ভাত এনেকুৱা ঠিক তেনেকুৱাকৈ মই যদি আচাৰৰ বিজনেছ কৰোঁ বুলি ভাবোঁ মই যদি হেণ্ডলুমৰ টেক্সটাইলৰ কাপোৰৰ বিজনেছ কৰোঁ বুলি ভাবোঁ মোক কিন্তু কোনেও বিলিভে নকৰিব কিন্তু মই তোমাক কওঁ চব চেলেঞ্জ মই লৈছোঁ এবাৰ এজন ইণ্ডিয়ান অইলৰ অফিচাৰে এদিন মোক ক'লে আপুনিতো আপুনি ভাত পানী ৰন্ধাৰ মানুহ নহয় আপুনি কিন্তু গাড়ী আৰু এই মানুহ মোৰ এখন ফাৰ্ম আছিলে যোনখন ফাৰ্ম আজিও চলি আছে এনিজ বুলি সেইখনে কিন্তু গোটেই কেটাৰিঙৰ কাম সেই সময়ত কৰিছিলে মই মোৰ ইচ্ছা মোৰ মই ভাল লগা কামেই কৰোঁ বিজনেছটো মই ভাল লগা ধৰণে কৰোঁ মই এনেকুৱা নহয় যে একদম বিজনেছ মনে নিবিচাৰা এটা কামত নিজকে নিয়োগ কৰি ফাষ্টেটেড হৈ থকা বা সেইটোক লৈ পেলাই বহুত চিন্তা কৰা সেইটো মই ডেষ্টিনিক বিশ্বাস কৰোঁ কাৰণ সেই এখন ভিতৰুৱা গাঁৱৰ পৰা একো নাজানা তাৰ পৰা ৰাতি 2 বজাত দেউতাকৰ আঙুলিত ধৰি পেলাই গুচি অহা এজনী সৰু ছোৱালীয়ে পৃথিৱীখন জয় কৰাৰ যি সপোন দেখিছে সেইটো তেওঁৰ সপোনটো ডেষ্টিনিয়েহে লৈ গৈছে আজিলৈকে মই বিচৰা ধৰণে মোৰ জীৱনত একোৱেই হোৱা নাই মই
আজি যদি ভাবিছোঁ যে মই ডিব্ৰুগড় যাম, ডেষ্টিনিয়ে মোক এনেকুৱা সিদ্ধান্ত লৈছে মই দিল্লী যাব লাগে, মই সেই ডিব্ৰুগড়ৰ টিকেট কেনচেল কৰি মই দিল্লীলৈ টিকেট কাটিব লগা হৈছে। গতিকে বহুত কথা মই ডেষ্টিনিৰ ওপৰত এৰি দিছোঁ আৰু ডেষ্টিনিক বিলিভ কৰিয়ে মই আজিলৈকে চলি আছোঁ। দৰ্শকসকল, এইগৰাকী সেইগৰাকী নাৰী যিগৰাকী নাৰীয়ে ভাগ্যক বিশ্বাস কৰোঁ বুলি কয় কৈছে এই মুহূৰ্তত, মোৰ কিন্তু এই কথাষাৰ বিশ্বাস হোৱা নাই। কাৰণ নিজৰ কৰ্মত ইমান বিশ্বাসী, নিজৰ ইমান শক্তিশালী এটা মন থকা এগৰাকী নাৰীয়ে নাজানো তেওঁ ভাগ্যত কিমানখিনি বিশ্বাস কৰে, কিন্তু তেওঁৰ মাজত যিটো শক্তিশালী মন, সেই মনটো কিন্তু বহুতৰ বাবে এটা নিদৰ্শন হোৱা প্ৰয়োজন। কোনো কথাই এইগৰাকী মহিলাৰ আৱেগিক হৃদয়বান মনটোক ঠুনুকা কৰি পেলোৱা নাই। এগৰাকী নাৰী যিগৰাকী নাৰীয়ে সুকোমল এটা মন আছে, কিন্তু সেইগৰাকী নাৰীৰ এটা বজ্ৰ কঠোৰ মনো আছে। কেতিয়াও সিদ্ধান্ত লওঁতে এগৰাকী নাৰী বিচলিত হোৱা নাই। কোনো দুখে এগৰাকী নাৰীক সামাজিকভাৱে চকুলো উলিয়াব পৰা নাই। চকুলো উলিয়াই মূৰ তল কৰি এইগৰাকী নাৰীয়ে কাৰো ওচৰত ক্ষীণত হোৱা নাই। বৰঞ্চ এইগৰাকী নাৰীয়ে দেখুৱাই দিছে, ময়ো কৰিব পাৰিম, মই নাৰী, কিন্তু মই দুৰ্বল নহয়। এগৰাকী নাৰীৰ মাজত থকা যিখিনি শক্তি, সেই শক্তিৰে মই এগৰাকী শক্তিশালী নাৰী আৰু মোৰ নাম হেমপ্ৰভা দেৱী। আৰু সেইগৰাকী নাৰী হেমপ্ৰভা দেৱী আজি আমাৰ মাজত আছে। এইগৰাকী নাৰীক আজি আমি ইমান সোনকালে এৰি নিদিওঁ, সময় শেষ হ'ল। আজিৰ অনুষ্ঠানৰ পৰা আমি সন্মানীয় অতিথিগৰাকীৰ পৰা বিদায় লৈছোঁ, কিন্তু খুব সোনকালে আমাৰ সন্মানীয় অতিথিগৰাকীক আকৌ লগ পাম এটা নতুন অধ্যায়ৰ যোগেদি। ৰাজনীতিলৈ মন মেলিছে নেকি আমাৰ আমন্ত্ৰিত অতিথিগৰাকী? যদি মেলিছে, কিয় মেলিছে, কি বিচাৰিছে তেওঁ, নতুন এটা অধ্যায় আৰম্ভ কৰিব বিচাৰিছে নেকি, সেই সম্পৰ্কটো কথা পাতিম, কিন্তু বেলেগ এটা খণ্ডত। আজিৰ বিদায় লৈছোঁ, ধন্যবাদ।